watching me steady, I know. Wondering why I'm so hollow. You're showing me all of your best while I'm giving you what I. মানে একদম জাস্ট ক্রস করি অপজিটতে বলে কব পারি আর আজি মানুষ বেশি আছে কারণ আজি হচ্ছে সানডে বাট আমি আহি গলো ওচরতে যেহেতু আর বহুত ফ্রিজি টাইপ কোনো আহি আছে এতিয়া ওভার ক্রাউডেড লাগিছে আমি যেটো হেৰি গোৱাত গৈছিলো যে তেনেকুৱা জেগা নাই ন অলপ বা লেতেৰা আছে তো বেছি ওচৰলৈ যাব নোৱাৰোঁ পানী টাচ কৰিব নোৱাৰোঁ মানে জুহু বিচৰ ওচৰত বহুত চেলিব্ৰিটি থাকে মই চেলিব্ৰিটিবোৰক ঘৰ চাবলৈ নকলোঁ কিন্তু আশা কৰোঁ যাতে আজি কাৰোবাক নহয় কাৰোবাক দেখোঁ আৰু মোৰ হোটেলৰ ষ্টাফেও কৈছিলে যে ইয়াতে বহুত প্ৰমোশ্যনেল এক্টিভিটি হৈ থাকে তো ভগৱানৰ কৃপাত যদি আজি কোনোবা নহয় কোনোবা চেলিব্ৰিটি দেখি যাওঁ তেনেহ'লে মোৰ এই ট্ৰিপটো কমপ্লিট হৈ যাব অনুপম খেৰক দেখিলোঁ আৰু কাৰোবাক দেখিলে আৰু বেছি ভাল লাগিব আৰু লগতে আজি জুহু বিচলৈ আহিছোঁ ডবাই খাম বুলিয়ে আজি মানে খাম বুলিয়ে আহিছোঁ ইয়াতে জুহু চপাতি আছে তাতেও যাম বুলি ভাবিছোঁ সেইটো কাৰণে পূৰা পেট খালী কৰি আহিছোঁ আৰম্ভণি এতিয়া ভুট্টা পৰা কৰোঁ কাৰণ সাগৰ পাৰত ভুট্টা খাই বহুত টেষ্ট লাগে মানুহে কৈছিলেও খুব টেষ্টি লাগে বুলি আৰু মই ট্ৰাই কৰি চালোঁ সঁচাকৈ খুব ধুনীয়া আৰু বহুত কোমল হয় বহুত ভাল লাগিলে আৰম্ভণিটো মানে মজা হৈ গ'ল আৰু আমি এতিয়া গৈ আছোঁ জুহুৰ ফেমাছ জুহু চপাতি চাওঁগৈ কেনেকুৱা মই আহিছোঁ আগতে এবাৰ খাইছিলোঁ কিন্তু বহুত আগতে এতিয়া চাওঁ ইয়াতে এটা প্ৰমোশ্যনেল হেৰিও চলি আছে মানে কি আজিকালি এনেকৈ প্ৰমোশ্যন কৰে আপোনালোকৰ সাগৰৰ মাজত পূৰা টিভি টাইপৰ ন হোৰ্ডিং আৰু এইটো মই চাওঁ হোৰ্ডিং ইমান ভালকৈ অহা নাই বাৰু এনেকৈ হোৰ্ডিং টাইপৰ হয় এখন এখন ৰেষ্টুৰেণ্ট হয় মই শুনিছিলোঁ নামটো বাট আমি এতিয়া ৰেষ্টুৰেণ্টত নাযাওঁ আমি চপাতিত যাম খাবলৈ বহুত অভাৰ ক্ৰাউড আজি যিহেতু চানডে হয় বহুত বেছি ভিৰ হয় মানুহ একদম ঠেলা হেঁচা লাগিছে আৰু চব ওলাইছে নিজৰ ফেমিলিৰ লগত সাগৰৰ পাৰত বহি বহি একদম চবেই চিল কৰি আছে আৰু সৰু সুৰা ষ্টলবোৰ বহি আছে বাহিৰত তাতেও খাই আছে আৰু জুহু চপাতিটো আছেই বহি বহি আমনি লাগিলে তাতে গৈ কিবা খাবও পাৰিব আৰু বহুত মানুহ দেখিলোঁ কিন্তু মোৰ আশাত পানী পৰিল কাৰণ মই কোনো চেলিব্ৰিটি দেখা নাপালোঁ আহি পালোঁহি ফাইনেলি জুহু চপাতি বহুত খোজকাঢ়িব লগা হ'ল ওচৰত মানে প্ৰথমে দেখোঁতে ওচৰ যেনে লাগিছিলে কিন্তু বহুত খোজকাঢ়িব লগা হ'ল এতিয়া ভিতৰত গৈ চাওঁগৈ কি কি খাবলৈ আছে জুহু চপাতিটো এনেকুৱা এটা কমপ্লেক্স টাইপৰ আছিলে য'ৰ ভিতৰতে মানে এটা ভিতৰত বহুত দোকান আছিলে সৰু সৰু সৰুকৈ বহুত দোকান আছিলে চব ভেজিটেৰিয়ান আছিলে ফাৰ্ষ্ট টাইম মই ষ্টাৰ্টিং কৰি দিলোঁ এয়া পানীপুৰিৰ পৰা কাৰণ পানীপুৰিটো ছোৱালী মানুহৰ উইকনেছ হয় তো মই দেখিয়ে ফাৰ্ষ্ট টাইম বোলো পানীপুৰি খাওঁ ইপিনৰ পৰা পিছফালৰ পৰা হাজবেণ্ডে গালি পাৰিয়ে আছে যেতিয়াই মই ফুড ব্লগ কৰিব যাওঁ মোৰ হাজবেণ্ডৰ গালি আৰম্ভ হৈ যায় কাৰণ ইটো নাখাবা সিটো নাখাবা স্পাইচি নাখাবা তোমাৰ পেটৰ বেমাৰ হ'ব ইটো হ'ব সিটো হ'ব তো সেইখিনিতো চলিয়ে থাকে বেকগ্ৰাউণ্ডত সেইখিনি সেইটো কাৰণে মই মিউট কৰি দিব লগা হয় তথাপিও মই ট্ৰাই কৰিলোঁ পানীপুৰিটো ইমান বেছি টেষ্টি নালাগিলে যিটো মই হালদিৰামত খাইছিলোঁ মোৰ সেইটো বেছি ভাল লাগিলে মাত্ৰ 4 পিচ নে 5 পিচ দিছিলে 40 ৰুপিজত চ' এক্সপেঞ্চিভ আছিলে নেক্সট এতিয়া আমি ট্ৰাই কৰিব লৈছোঁ মুম্বাইৰ অথেণ্টিক পাও ভাজি লাষ্ট টাইম আমি হেৰিত খাইছিলোঁ হালদিৰামত খাইছিলোঁ তো ভাবিলোঁ ষ্ট্ৰীট ষ্টাইল কেনেকুৱা হয় এইটো খাওঁ ইমানগাল বাটাৰ দিছে মোৰো দেখিয়ে লাগিছে 1 কেজি আজি বাঢ়িয়ে যাম তথাপিও সেইবোৰ কথা নাভাবোঁ কাৰণ যিহেতু ফুড ব্লগ কৰিব আহিছোঁ খাবই লাগিব দোকানী খাব লৈছোঁ ইয়াতে ইমান দোকান আছে কোনখনতনো পাও চবতে পাও ভাজি বা ধোচা সেইবোৰেই বেছি আছে চাহ তাত তো কোনখনতনো খাওঁ ছিলেক্ট কৰি এইখন ভাল লাগিলে তো এইখনতে খালোঁ আৰু অলপমান টেষ্ট কৰি চালোঁ পাও ভাজিটো মোৰ হালদিৰামৰটোৱে বেছি ভাল লাগিছিলে নাজানো কিয় বাট এইটো ঠিক ঠাক আছিলে তথাপিও বহুত বেছি মছলা লাগিছিলে ইমান মছলা বস্তু বেছি খাব নোৱাৰোঁ কাৰণ কণ্টিনিউ এইকেইদিন বাহিৰত খাই আছোঁ কাৰণে হয়তো মানে হজম হোৱা নাই কাৰণ এইটো হৈছিলে আমাৰ লাষ্ট ডে কাইলৈ আমি ঘৰলৈ যাম তো মোৰ ঘৰৰ ভাতটোৱে মেইন আৰু ভাতটো ভালকৈ পোৱা নাই ভাত দালি তো আৰামত মোৰ পেটটো মানে অলপমান আপছেট হৈ গৈছে বাৰু যি নহওক ট্ৰাই কৰিলোঁ এইটোও মোৰ ঠিক ঠাক লাগিলে এইটোত 1 প্লেটত 150 লৈছে আৰু এক্সট্ৰা পাও ল'লে 50 ৰুপিজকৈ কৈছিলে
আর লাস্টত মই এতিয়া ট্রাই করব লৈছো টুইস্টো। টুইস্টো কি হয় মই আপনাদের দেখাই আছো। একচুয়ালি এই যেটো বস্তু হয় মই বহুত দিনৰ পৰা ভিডিওবোৰ দেখি আছো, গুৱাহাটীতো পোৱা যায় কিন্তু মই কেতিয়াও ট্রাই করা নাছিলো। আজি পালো, ভাবিছো ট্রাই করে চাও। আর ইয়াতে লৈছিলে এটা টুইস্টত 100 rupees, ইয়াতে বহুত ফ্লেভার আছে, কিবা কিবি পেরি পেরি ফ্লেভার, কিবা ফ্লেভার কিবা ফ্লেভার। মই নর্মেল মশলাটো ট্রাই করেছিলো আর এইটো খাওঁতে খাওঁতে মানে হাজবেন্ডৰ পুরা মুড অফ হয়ে গেছে, কিমান খাওয়ার। তো খানাক লৈ আমার দুটার মাজত আজি ডন হয়ে গেছেগে। তথাপিও মই বোলো নাই ট্রাই করিমে, নতুন বস্তু ট্রাই করব মন যায় ন দেখিলে। তো এইটো কারণে ট্রাই করে চালো। আর এইটো মোৰ বেস্ট ডিসিশন আছিল এইটো ট্রাই করা, কারণ এই বস্তুটোয়ে মোৰ সকলোতকে বেছি ভাল লাগিলে। বহুত টেস্টি আছিল, একদম ক্রিস্পি আছিলে, খাই বহুত বেছি ভাল লাগিলে, মশালেদার আছিলে। তো ফাইনালি মোৰ ফেভারিট যেটো হয় সেইটো হৈছে আজিৰ টুইস্টো। টুইস্টে জিকি গল, কারণ বাকিখিনি সব ঠিকঠাক আছিলে, বাট টুইস্টোর টেস্টটো বহুত বেছি ভাল আছিলে। তাতে ইমান বেছি চিঁয়ৰ বাখৰ আছিলে, কেও কেও মেও মেও হৈ আছিলে, যে মোৰ মাতটো নুশুনিয়ে আৰু মোৰ মাতটো হৈছে সৰু। তো সেইটো কাৰণে মই বেছি চিঞৰি চিঞৰি কথা ক'ব নোৱাৰোঁ, তাৰ কাৰণে মোৰ ভইচটো ভালদৰে শুনা নাপায়, মই ভইচ অভাৰ কৰিব লগা আছে। লাষ্টত আমি এইটো কালা খাটা যিটো গোলা হয় সেইটো খালোঁ। গোলা ইমান আছিলে, ইমান ফ্লেভাৰ আছিলে, তাৰ লগতে কিবা মিল্ক গোলাও আছিলে। কিন্তু মোৰ কালা খাটা খাই বহুত বেছি ভাল লাগে। আগতে মই বহুত আগতে খাইছিলোঁ, বহুত দিন খোৱা নাছিলোঁ মানে। তো আজি মই ট্ৰাই কৰিলোঁ আৰু লাষ্টত যিটো এণ্ডিং আছিলে কালা খাটা সৈতে, সেইটো মোৰ বিৰাট বেছি ভাল লাগে। আর এতিয়া মই একো খাব নোৱাৰো, এতিয়া ৰুমত গৈ শুই যাম, কারণ কাইলে আর্লি মর্নিং ফ্লাইট আছে, ৰাতিয়ে ওলাব লাগিব। তো জাস্ট গৈ পেলাই এতিয়া বিছনাত পৰোঁগে। আৰু ফ্লাওয়ারটো লইলো টেবুলের আগত, আর মোর এই ফ্লাওয়ারটো মোর লগত আছেই। সো লেটস গো ইনসাইড, এটু লই লই ঘুরে পেয়েছিল। ইন্টেরিয়রটো বহুত বেছি ধুনিয়া হয়, উপর ঝুমার কথা দেখেছো না, ইমান ধুনিয়া ধুনিয়া ঝুমার আছে ইয়াতে। আৰু ইয়াতে বুফেট দিছিলে, বুফেটতো যে ইমান কিবা কিবি আছিলে, তাতে পোহাৰ পৰা ব্ৰেড বাটাৰৰ পৰা পাও ভাজিৰ পৰা পুৰীৰ পৰা, ৰাতিপুৱা ৰাতিপুৱা ইমানখন বস্তু কোনে বনাইছে একো ধৰিব পৰা নাই, চচেছৰ পৰা চব মানে চব আছিলে ইয়াতে। আৰু এইবোৰ পেটি চেটিছো আছিলে, কি যে ক'ম আৰু, ইমানখিনি বস্তু ৰাতিপুৱা কোনে খাব পাৰে, ক্লিয়াৰে নহয় মানুহৰ। ইমানবোৰ বস্তু থাকিলেও খাব যে নোৱাৰি, মানে ইমান বস্তু থকা স্বত্তেও মই মাত্ৰ এইকেইটা ল'লোঁ। চাউথ ইণ্ডিয়ান ব্ৰেকফাষ্ট মোৰ বহুত বেছি ভাল লাগে, তো সেইটো কাৰণে আজি মই সাউথ ইণ্ডিয়ান ব্ৰেকফাষ্টে কৰিলোঁ। আৰু ফাইনেলি ফ্লাইটত উঠি আমি আহি গ'লোঁ আমাৰ ঘৰলৈ। আমি যিদিনা আহিছিলোঁ তাৰ পিছদিনাই দিৱালী আছিলে, সেইকাৰণে মই একদম এক্সাইটেড হৈছিলোঁ ঘৰলৈ আহিবলৈ, কাৰণ মোৰ বহুত প্ৰিপেৰেশ্যন কৰিব লগা আছিলে দিৱালীৰ কাৰণে, দিৱালীত কি কৰিম, কি নাই, কেনেদৰে সচাম। তো সেইকাৰণে আৰু এই ব্লগটো বহুত লেটকৈ আপলোড কৰিলোঁ, যিহেতু মাজত দিৱালী পৰি গ'ল, দিৱালীত গোটেই ব্লগবোৰ দেখাব লগা হ'ল সেইকাৰণে। আৰু লেণ্ডিং কৰি এই গুৱাহাটী এয়াৰপৰ্টটো দেখিলোঁ, বহুত ধুনীয়াকৈ সজাই থৈছিলে দিৱালীৰ কাৰণে, এইবোৰ লেম্প চেম্প লগাই থৈছিলে। সেইখিনি অকণমান ৰেকৰ্ডিং কৰি দিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ। আৰু আজি ব্লগটো মই ইয়াতে শেষ কৰিলোঁ, আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পালে বুলি। যদি ভাল পালে, যদি ভাল লাগে, লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ মই ওলালোঁ, বাই বাই।